Hello guys, welcome back to another video. বন্ধুসকল আজি ভিডিওটো মধ্যে আপোনালোকৰ লগত বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন হ'বলৈ গৈছে যিসকলে পলিটেকনিকত সিট পাইছে বা পলিটেকনিক পঢ়িম বুলি ভাবি আছে যিসকলে সিট পোৱা নাই তেওঁলোকৰ বাবে বহুত এটা গুৰুত্বপূৰ্ণ ইনফৰমেশ্যন কাৰণ সিট যিসকলে পোৱাৰ সম্ভাৱনা আছে তেওঁলোকৰ কিন্তু এইখিনি বস্তু লাগিব বা প্ৰয়োজন হ'ব তো এতিয়া কথা হৈছে এডমিশনৰ সময়ত কিন্তু এফিডেভিট যেটো আমাৰ এন্টি ৰেগিংৰ কাৰণে এফিডেভিট কৰিবলৈ দিছে বহুত পলিটেকনিকত দিছে বা হোষ্টেলত এডমিশন লোৱাৰ ক্ষেত্ৰতো এফিডেভিট দিব লাগে এন্টি ৰেগিংৰ কাৰণে তো আমি যেটো কলেজত এডমিশনৰ কাৰণে এফিডেভিট দিব লাগে হেতু বেলেগ আকৌ হোষ্টেলৰ এফিডেভিট যেটো হ'ব লাগে কৰিব লাগে হেতু বেলেগ এতিয়া কেনেকৈ কি কৰিব লাগিব সকলো ধৰণৰ ডিটেইলছ এই ভিডিওটোৰ মধ্যে স্টেপ বাই স্টেপ জানম তোমালোকে প্ৰথমৰ পৰা শেষলৈ মনোযোগ সহকাৰে ভিডিওটো চাবা তেতিয়া তোমালোকৰ বহুতে কোৱেশ্চন আসলতে কৰিব লগিয়া নহব আসলতে বহুতেই আসলতে ভিডিও নোচোৱাকৈ ডাইৰেক্টলি কোৱেশ্চন কৰা তো ভিডিওটো প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাবা প্ৰথমতে আপোনালোকক কৈছো যে যিসকল ষ্টুডেন্ট আসলতে এডমিশন লবলৈ গৈছে কিছুমান কলেজত ধৰি লওক এন্ট্ৰিঙৰ কথা কোৱা নাই কিছুমান কলেজত কিন্তু এন্ট্ৰিঙৰ এফিডেভিটৰ কথা কৈছে তো এতিয়া কথা হৈছে প্ৰথমতে যে এফিডেভিট এটো এন্ট্ৰিঙৰ মানে কি আসলতে কিয় দিব লাগে তো সকলো দিব লাগিব নেকি সকলো ষ্টুডেন্টে দিব লাগিব তো এন্ট্ৰিং মানে হল আপোনালোকে নিশ্চয়কৈ জানে ৰেগিং কৰা ইতিমধ্যে বেন্ড তো যদি আপুনি ৰেগিং কৰে তো আপোনাক কিন্তু কলেজে আপোনাক কিন্তু তাৰ ব্যৱস্থা ল'ব ঠিক আছে যদি আপুনি কোনোবা ষ্টুডেন্টক এফিডেভিট কৰে হেতু এটা ডিক্লাৰেশন এটো দিয়া হয় কলেজত যে ইয়াতে সকলো ধৰণৰ ডিটেইলছ লিখা আছে যে ইয়াতে এন্টি ৰেগিংৰ এক্ট ইমান চনত তো ইয়াতে সকলো ধৰণৰ ডিটেইলছ দিয়া আছে যে আপুনি যদি কোনোবাক ৰেগিং কৰে তেনেহলে কিন্তু ইয়াৰ ব্যৱস্থা কলেজে ল'ব আপোনাক সাসপেন্ড কৰিব পাৰে তো এইবিলাক হল আসলতে এফিডেভিট কৰিব লাগিব এটো এন্টি ৰেগিং তো এন্টি ৰেগিংটো কত পাব বহুত পলিটেকনিকৰ কলেজৰ পৰাই ফৰ্মেটটো দিছে আৰু যিসকলৰ ফৰ্মেটটো দিয়া নাই মই আপোনালোকক দিম কোনো টেনচন ল'ব নালাগে কিন্তু এই ফৰ্মেটটো ডাইৰেক্টলি ফিল আপ কৰিলে নহব এইটো কিন্তু আপোনালোকৰ আসলতে দলিল যেটো আছে ঠিক আছে দলিলত কিন্তু আপোনালোকে প্ৰিন্ট আউট কৰিব লাগিব উকিলৰ সিগনেচাৰ লাগিব নটাৰী সিল থাকিব লাগিব সকলো ধৰণৰ ডিটেইলছ লাগিব কেনেকৈ কি কৰিব লাগিব জনাই আছো তো প্ৰথম কথা এই যেটো আপোনালোকে স্ক্ৰিনত চাব পাৰিছে এইটো কিন্তু আসলতে কলেজৰ কাৰণে এফিডেভিট বেলেগ পুনৰবাৰ কৈছো আৰু হোষ্টেলৰ যেটো আছে হোষ্টেল এডমিশনৰ কাৰণে এফিডেভিটটো বেলেগ তো প্ৰথমতে আপোনালোকক জনাইছো যেটো আপোনালোকে কিছুমানে এডমিশন ল'ব এডমিশনৰ লোৱাৰ সময়ত প্ৰয়োজন হ'ব এই এফিডেভিটটো ঠিক আছে তো ইয়াতে লিখা আছে এফিডেভিট বাই ষ্টুডেন্ট এটো ফ্ৰন্ট পেজ ঠিক আছে ফ্ৰন্ট পেজটো এনেকৈ থাকিব প্ৰথমতে বাই ষ্টুডেন্ট লাগিব এইবিলাক যিখিনি লিখা আছে সকলো ধৰণৰ ডিটেইলছ আপোনালোকে লিখিব লাগিব কেনেকৈ কি কৰিব লাগিব কৈছো যে আপুনি প্ৰথমতে এটা যিকোনো উকিল ভাল এজন উকিলৰ ওচৰত যাব উকিলৰ ওচৰত ভালদৰে খুলি ক'লেই কিন্তু তেওঁলোকে বুজি পাব কোৱাৰ পিছত এই ফৰ্মেটটো দি দিব ফৰ্মেটটো দিয়াৰ পিছত উকিলে কি কৰিব আপোনাৰ দলিলত প্ৰিন্ট কৰিব টাইপিং কৰি আপোনালোকৰ প্ৰিন্ট কৰাৰ পিছত দলিলতে কিন্তু A4 সাইজ পেপাৰ বেলেগ ইবিলাক পেপাৰত নহব দলিলত ডাইৰেক্ট তো এতিয়া বহুতে কোৱেশ্চন কৰিব পাৰে কিমান টকীয়া দলিল লাগিব হেইটো আপোনালোকক জনাম তো প্ৰথমতে কৈছো যে দলিলত তেওঁলোকে প্ৰিন্ট আউট কৰিব তেওঁৰ সিগনেচাৰ লাগিব তাৰ পিছত নটাৰী সিল সকলো ধৰণৰ ডিটেইলছ কৰি দিব তেওঁলোকে নিশ্চয়কৈ গমে পায় যিসকলে উকিল তো উকিলতে যাব তো এতিয়া কথা হৈছে কিমান টকীয়া দলিল থাকিব তো বহুত ধৰণৰ দলিল আছে 10 টকীয়া আছে 100 টকীয়া আছে 20 টকীয়া আছে তো 10 টকীয়াৰ পৰা ষ্টাৰ্ট কৰি আপোনালোকে যিকোনো দলিল ইউজ কৰিব পাৰে মোৰ হিচাপত যিমান পাৰে সিমান যদি দামী দিয়ে তেনেহলে ভাল আপোনালোকে 20 টকীয়া কৰিব পাৰে তো 20 টকীয়া দলিলো কৰিব পাৰে ঠিক আছে তো 10 টকীয়া নকৰি আপোনালোকে 20 টকীয়া দলিল এটা কিনি তাতে আপোনালোকে ডাইৰেক্টলি প্ৰিন্ট আউট কৰিব দিব ঠিক আছে তো কি কৰিব লাগিব প্ৰথমতে আপোনালোকে যেটো লিখা আছে আই মিস্টাৰ এণ্ড মিছেছ ইটো আপোনাৰ নাম ঠিক আছে তো আপোনাৰ নিজৰ নামটো প্ৰথমতে হ'ব ইয়াতে আই আপোনাৰ নাম যদি সাম হয় ঠিক আছে আই সাম ঠিক আছে son of daughter of ইটো আপোনাৰ দেউতাৰ নাম লিখিব লাগিব ঠিক আছে তো গোটেইখিনি দিয়াৰ পিছত আপোনাৰ roll number আপোনাৰ কি হ'ব এইটো আপোনালোকৰ বহুতেই জানিবলগীয়া কথা roll numberটো কিন্তু আপোনাৰ পেড roll number নহয় আপোনাৰ ক্লাছ roll number যেটো আছে ক্লাছ roll number আপোনাৰ ভালদৰে এডমিশন ৰিসিভ যেটো আছে তাতে ভালদৰে লিখাই আছে উল্লেখ কৰা আছে আপোনালোকে ভালদৰে চাই ল'ব তাতে ধৰি লওক আপোনালোকে বাক্সা পলিটেকনিকত সিট পাইছে BAK/22/ যদি মেকানিকেলত পাইছে ME/001 এনেকৈ থাকিব ধৰি লওক আপোনালোকে বঙাইগাঁও পাইছে BNG থাকিব পাৰে AEI মানে আসাম ইঞ্জিনিয়াৰিং ইনষ্টিটিউট যদি পাইছে AEI/9
2022 এনেকুৱা থাকিব ঠিক আছে তো গোটেইখিনি আপোনালোকে ভালদৰে জানি ল'ব ৰোল নাম্বাৰটো দিয়াৰ পিছত ব্ৰাঞ্চটো আপোনাৰ নিজৰ যিটো ব্ৰাঞ্চ হয় এইবিলাক দিয়াৰ পিছত স্ক্ৰল ডাউন কৰিব এইবিলাক কিন্তু সকলো ধৰণৰ ডাইৰেক্ট কপি মাৰিব লাগিব ঠিক আছে গোটেইখিনি লাগিব আৰু এইখিনি কিন্তু আপোনালোকৰ দিয়া আছে কেই তাৰিখে কোন মাহত ইয়াৰ এইখিনি আপোনালোকে লাগিব তাৰপিছত সিগনেচাৰ অফ ডিপোনেণ্ট নেম নামটো আপোনাৰ নেমটো লিখিব লাগিব তো সকলো ধৰণৰ ডিটেইলছ দিয়াৰ পিছত আপোনাৰ এড্ৰেছটো দিব এড্ৰেছ এটাই দি দিব আপোনাৰ ভিলেজ নেম আৰু টেলিফোন বা মোবাইল নাম্বাৰটো দি দিব ডিপেণ্ডেণ্টত আপোনাৰ নামটো লিখি দিব ঠিক আছে তো এতিয়া ভেৰিফিকেশ্যন কোনে কৰিছে ভেৰিফিকেশ্যনখিনি এইখিনি কিন্তু আপোনাৰ যিখিনি আপোনাৰ উকিল ঠিক আছে উকিলে কিন্তু কৰিব এইখিনি ধৰি লওক আপুনি উকিলৰ থ্ৰুৰে কৰিব লাগিব তো গোটেইখিনি কৰাৰ পিছত ইয়াতে আপোনাৰ নটাৰী সিল থাকিব সকলো ধৰণৰ ডিটেইলছ থাকিব এইটো হ'ল ফ্ৰণ্ট পেজ ঠিক আছে ছেকেণ্ড পেজটোত আপোনালোকে কিন্তু বাই পেৰেণ্টছ আৰু গাৰ্জিয়ান ইয়াতে লিখা আছে প্ৰথম পেজটো কিন্তু আপোনাৰ ষ্টুডেণ্ট আছিলে ঠিক আছে গোটেই প্ৰথম পেজটো ষ্টুডেণ্ট আছিলে ছেকেণ্ড পেজটো কিন্তু পেৰেণ্টছ অৰ গাৰ্জেন তো আৰু এটা কথা আছে ইয়াতে কিন্তু যিটো লিখা আছে আপোনালোকে যদি পিডিএফটো মোৰ লিংকৰ পৰা ডাউনলোড কৰিব বিচাৰে তেতিয়া কিন্তু ইয়াতে হেভিং বিন এডমিটেড ইন যদি শিলচৰ পলিটেকনিক বা বঙাইগাঁও পলিটেকনিক ইয়াতে উল্লেখ কৰা আছে নিজৰ পলিটেকনিকটোৰ নাম লিখিব ঠিক আছে ইয়াতে কপি যেহেতু কৰিব কপিটোত আপোনালোকৰ ধৰি লওক আসাম ইঞ্জিনিয়াৰিং ইনষ্টিটিউট যদি পঢ়ে তেনেহ'লে আসাম ইঞ্জিনিয়াৰিং ইনষ্টিটিউট ইয়াতে লিখিব বাকী যদি বাক্সা পলিটেকনিক হয় বাক্সা পলিটেকনিক বা শিৱসাগৰ পলিটেকনিক নিজৰ পলিটেকনিকৰ নামটো ইয়াতে লিখিব ঠিক আছে ইয়াত আপোনালোকে পিডিএফত শিলচৰ পলিটেকনিক বা বঙাইগাঁও পলিটেকনিকত চাব পাৰে কিন্তু এইখিনি নিজৰ পলিটেকনিকৰ ডিটেইলছটো দিব তো ছেকেণ্ড পেজটো আপোনালোকৰ বাই পেৰেণ্টছ এণ্ড গাৰ্জেন একে ছেম আপোনালোকৰ নিজৰ নামটো লিখি দিব ইয়াতে নিজৰ নাম হয় ইয়াতে নিজৰ গাৰ্জেনটোৰ নাম লিখি দিব ফুল নেম অফ পেৰেণ্টছ অৰ গাৰ্জেন এটা আপোনাৰ মা দেউতা বা আপোনাৰ যিটো গাৰ্জেন হয় গাৰ্জেনৰ নামটো লিখিব তাৰপিছত আপোনাৰ নিজৰ নামটো ঠিক আছে মাদাৰ অফ গাৰ্জেন তাৰপিছত আপোনাৰ ৰোল নাম্বাৰটো ঠিক আছে তো ৰোল নাম্বাৰটো লিখিব ঠিক আছে ৰোল নাম্বাৰটো লিখাৰ পিছত আপোনাৰ ইয়াতে ব্ৰাঞ্চ লিখিব তো প্ৰথমতে আপোনালোকক কৈছে ইয়াতে কি আপোনাৰ গাৰ্জেনৰ নামটো লিখিব ফুল নেম অফ পেৰেণ্টছ গাৰ্জিয়ান ঠিক আছে তাৰপিছত ইয়াতে লিখা আছে ফাদাৰ্ছ অৰ মাদাৰ্ছ আর গার্জিয়ান অফ ইয়াতে আপনার কোনটো হয় সেইটো লিখিব ফাদার যদি হয় ফাদার্স গার্জিয়ান মাদার্স এইবিলাক লিখিব মাদার কোনটো গার্জিয়ান হয় এটো আপোনালোকে লিখিব ঠিক আছে যদি ফাদার হয় ফাদার নহলে মাদার মাদার রোল নাম্বারটো লিখিব আপোনাৰ ঠিক আছে রোল নাম্বারটো ব্রাঞ্চ ফুল নেম অফ দা স্টুডেন্ট উইথ রোল নাম্বার ঠিক আছে ফুল নেম অফ দা স্টুডেন্ট উইথ রোল নাম্বার হ্যাভিং বিন এডমিটেড টু ইয়াতে লিখা আছে কি শিলচৰ লিখা আছে কিন্তু আপোনাৰ নিজৰ পলিটেকনিকটো লিখিব আৰু নিজৰ পলিটেকনিক এড্ৰেছটো দিয়াৰ পিছত সকলো ডিটেইলছ এইবিলাক সকলো ধৰণৰ কপি কৰিব কপি কৰাৰ পিছত বাকিখিনি একেই ঠিক আছে বাকিখিনি একেই আপোনালোকে উকিলে গমে পাব ভেৰিফিকেশ্যনখিনি একেই গোটেইখিনি একেই ঠিক আছে তাৰপিছত অথ কমিশনাৰ এইখিনি গোটেইখিনি উকিলে কৰিব ঠিক আছে তাৰপিছত সিগনেচাৰ অফ ডিপোনেণ্ট সকলো ধৰণৰ কৰাৰ পিছত এইটো হ'ল আপোনালোকৰ এফিডেভিট হৈ যাব আপোনালোকৰ এফিডেভিটটো কেনেকুৱা হ'ব আপোনালোকক স্ক্ৰীনত দেখুৱাইছোঁ ঠিক এনেকুৱা ধৰণৰ হ'ব স্ক্ৰীনত দেখুওৱাৰ ধৰণে ঠিক আছে তো আপোনালোকে চাব পাৰিছে তো এনেকুৱা ধৰণৰ আপোনালোকৰ এফিডেভিটটো হ'ব এতিয়া কথা হৈছে হোষ্টেলৰ এফিডেভিটটো কেনেকুৱা হ'ব কি কৰিব লাগিব আপোনালোকক দেখুৱাইছোঁ যিসকলে হোষ্টেলত এডমিশ্যন ল'ব বিচাৰিছে হোষ্টেলৰ এডমিটটো কেনেকুৱা হ'ব দেখুৱাইছোঁ তো এতিয়া আপোনালোকে চাব পাৰিছে এফিডেভিট বাই হোষ্টেলাৰ বৰ্ডাৰ ঠিক আছে বৰ্ডাৰ মানে বৰ্ডিং যিয়ে থাকিব তাৰ কাৰণে ঠিক আছে এতিয়া গোটেইখিনি ডিটেইলছ কিন্তু একেই বাট অকণমান খালি চেঞ্জিং আছে ইয়াতে লিখিব লাগিব কি বাই হোষ্টেলাৰ বৰ্ডাৰ হোষ্টেল বৰ্ডাৰ ঠিক আছে ইয়াতে লিখা আছে বাই হোষ্টেল বৰ্ডাৰ মানে যিয়ে থাকিব তাক বৰ্ডাৰ বুলি কোৱা হয় যিয়ে বৰ্ডিং থাকিব মানে তো প্ৰথমতে ইয়াতে নিজৰ নামটো লিখিব লাগিব ঠিক আছে তাৰপিছত সন অফ বা ডটাৰ অফ দেউতাৰ নাম লিখিব লাগিব তাৰপিছত নিজৰ ৰোল নাম্বাৰ ক্লাছ ৰোল নাম্বাৰ মানে পলিটেকনিকৰ ক্লাছ ৰোল নাম্বাৰ ব্ৰাঞ্চ তাৰপিছত গোটেইখিনি দিয়াৰ পিছত আপোনাৰ কি কৰিব লাগিব ইয়াতে হেভিং বিন এডমিটেড ইন হোষ্টেল নাম্বাৰ যদি আপুনি সিলেকশ্যন হোৱাৰ পিছত নিশ্চয়কৈ হোষ্টেল নাম্বাৰ যিকোনো পলিটেকনিকত যদি দুটা হোষ্টেল থাকে তেনেহ'লে হোষ্টেল নাম্বাৰ 1 2 এনেকুৱা থাকিব তো কোনটো হোষ্টেলত তুমি থাকিবা সেইটো ইয়াতে উল্লেখ কৰিব লাগিব মানে সিট পোৱাৰ পিছত হোষ্টেলত কিন্তু সিট পোৱাৰ পিছতহে আপুনি হোষ্টেল নাম্বাৰটো পাব তো গোটেইখিনি দিয়াৰ পিছত ইয়াতে আপোনালোকৰ সেম একেই উকিলে গোটেইখিনি আপোনালোকক জনাই দিব গোটেইখিনি কৰাৰ পিছত ইয়াতে আকৌ উকিলে গোটেইখিনি হেৰি কৰিব ভেৰিফিকেশ্যন কৰিব ঠিক আছে সো এই ফৰ্মেট মতে আপোনালোকে ডাইৰেক্টলি হোষ্টেলৰ যিটো আমাৰ এন্ট্ৰিগিঙৰ এফিডেভিট এটো কিন্তু আপোনালোক দলিলতে কৰিব লাগিব সেম স্কুল কলেজত যিটো আপোনালোকে এন্ট্ৰিগিং দিব
সেম আপোনালোকে হোষ্টেলতো দিব লাগে যদি আপুনি হোষ্টেলত সিট পায় বা হোষ্টেলত থাকিব বিচাৰে ঠিক আছে তো গোটেইখিনি আপোনালোকে উকিলৰ দ্বাৰাই কৰিব লাগিব গোটেইখিনি কৰাৰ পিছত আপোনালোকে ডাইৰেক্টলি সাবমিট কৰিবলৈ লাগিব তো আজি ভিডিঅ'ৰ মাধ্যমে আপোনালোকক জনাবলৈ চেষ্টা কৰিলো যে আপোনাৰ পলিটেকনিক এডমিশনৰ সময়ত কলেজত যেটো এফিডেভিট দিব লাগে এন্ট্ৰি ৰেগিঙৰ তাৰ পিছত হোষ্টেলৰ কাৰণে যেটো এন্ট্ৰি ৰেগিং দিব লাগে আৰু এন্ট্ৰি ৰেগিং কি কেনেকৈ ফিল আপ কৰিব লাগিব কেনেকৈ কি কৰিব লাগিব সকলো ধৰণৰ ডিটেইলছ জনাবলৈ চেষ্টা কৰিছো যদি কোনো কোৱেশ্চন থাকে তেনেহলে আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰিব পাৰে আৰু যদি কোনো কথা থাকে তেনেহলে আপোনালোকে হোৱাটসঅ্যাপ গ্ৰুপতো জয়েন হ'ব পাৰে যে পলিটেকনিকৰ হোৱাটসঅ্যাপ গ্ৰুপ আছে এই ভিডিঅ'টোৰ ডেসক্ৰিপচনত আপোনালোকে চাব পাৰিব আৰু এই এফিডেভিট বিলাক ফৰমেট বিলাক যদি আপোনালোকে পোৱা নাই কলেজৰ পৰা ডাউনলোড যদি কৰিব বিচাৰে তেনেহলে ডেসক্ৰিপচনত লিংক আছে আপোনালোকে লিংকত প্ৰেছ কৰি বা ক্লিক কৰি আপোনালোকে ডাইৰেক্টলি এফিডেভিট বিলাক ফৰমেটটো পাব ঠিক আছে ফৰমেটটো জেৰক্স কৰি ডাইৰেক্ট ফিল আপ নকৰিব আপোনালোকক পুনৰবাৰ কৈছে আপোনালোকে ডাইৰেক্টলি উকিলৰ হাতত দি দিব উকিলে গোটেইখিনি আপোনালোকৰ দলিলত প্ৰিন্ট আউট কৰিব ঠিক আছে টাইপিং কৰি হেবিলাক গোটেইখিনি ৰেডি কৰি দিব তো তাৰ বাবে কিন্তু উকিলে কিছুমান ফিজ ল'ব 1000 ৰ পৰা 500 ৰ পৰা 1000 এনেকুৱা ল'ব তো বেছি নলয় 1000 ৰ পৰা 500 ল'ব যদি বেছি লয় তেনেহলে আপোনালোকে হেতু ডিসকাস কৰি ল'ব তো যিকিনো হক আজি ভিডিওটো ভাল লাগিছে লাইক কৰিব কমেন্ট কৰিব শেয়াৰ কৰি দিব আজি চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিব কাৰণ এই চেনেলটোৰ জৰিয়তে আপোনালোকে পলিটেকনিক সম্পৰ্কিত সকলো ধৰণৰ ডিটেইলছ ভিডিও স্টেপ বাই স্টেপ নিয়মিতভাৱে আপডেট পাই থাকিব চেনেলটো সাবস্ক্ৰাইব কৰিব এন্ড আজি ভিডিও চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছো থ্যাংক ইউ সো মাচ বাই বাই